এই করোনা কালত বিশ্বৰ শান্তি বিচাৰি এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছো। করুণা তোমাৰ কাৰণে হ'ল বহুতে বিশ্ব সৰুণা, বিশ্বৰ পৰা এৰি গ'ল তোমাৰ কাৰণে কোটি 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 করুণা তুমি গুছি যোৱা, আকৌ নাহিবা করুণা, করুণা তুমি তাণ্ডৱকাৰী, গুছি যোৱা তুমি গুছি যোৱা। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰিব, বেল ৰিং বজাৰটো টিপি দিব।